মাছৰ জীৱলৈ জন্মগ্ৰহণ কৰে এই কথাটো আজি আপোনাৰ মুখৰ পৰাহে মই গম পালো ও বজাই দে আপুনি কোন মাছৰ জীৱলৈ জন্মগ্ৰহণ কৰিছে নিশ্চয় শাল মাছৰ হ'ব ইয়ে মাৰে চলি একেবাৰে দখন অঠত লিপষ্টিক ঘুঁহি কাণত কাণফুলি পিন্ধি একেবাৰে সাঁচি কাচি পিতালৰ গোহাঁইটো আন হৈ আছে ঘটনা কি আই ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ন বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত